গুটে বিছনা খন কি কই আছে বিছনা হল নে এখন এখন বিছনা হল নে এখন দিনে কে পেন্ট পিন হল ধুনুলা কোন তো ধুনুলা কোন তো আপেন পিন হল বিছনা ঠিক কর বিছনা ঠিক কর এখনতে শুই থাকে বিছনা খনতে কিন্তু মানে বিছনা নাপার আগতে তাক এতিয়া মানে গোটেই বিছনাখন দেখিছে গোটেইকে ঠান ঠান কৰি ইফাল বা সিফাল কৰি গোটেই বিছনা ঠান ঠান কৰিলে কোনে কোনে চাফা কৰিব প্ৰথমতে আঁঠুৱাখন ঠিক কৰা প্ৰথমতে আঁঠুৱাখন ঠিক কৰিব লাগিব হয় না পিতা প্ৰথমতে আঁঠুৱা ঠিক কৰিব লাগিব নালাগে আকৌ ভৰি মাৰি গোটেই বিছনাখন যে থুপুৰিয়াই পেলালা কেনেকে পাৰিব আৰু বিছনাখন পাৰিব কাৰণে লেতেৰা হৈ আছে বোলা লেতেৰা হৈ আছে বোলা মোৰ যিহেতু গৰমটো আমাৰ ইয়াত বহুত বেছি আৰু কাৰেণ্টটো বেছি সময় নাথাকে সেয়েহে মানে বিছনা শুয়ে থাকে যিহেতুকে এই শীতল পাতিখন পাৰি দি লওঁ এতিয়া এখন ধৰি থাকে ভালকে ভালকে ধৰা ভালকে ধৰি লওঁ ভালকে ধৰি ল মাকে বাহিৰৰ কাম কৰি আছে আজি মই ঘৰতে আছোঁ গতিকে তেওঁ কাপোৰ কানি ধোৱা পৰা ধৰি বিভিন্ন ধৰণৰ কামত লাগি আছে আৰু মই তাক লৈ অকণমান পিছলি যাবা চাবা পিছলি যাবা এতিয়া মই গৰুহে ন এই গৰু গৰু
গোপা যাতে দুখ নাপায় তার কারণে এফালে দুটা গাৰু দি দিম, এফালে দুটা দি দিম দেই। এইটো আমার বোপা দেই, বোপা এটা শীতল পাতে শুই দিব দেই। দুষ্ট কইবা নাকি? দুষ্ট কইবা নাকি? হেডফোনডাল কি কইলা? হেডফোনডাল কি কইলা? হেডফোনডাল কি কইলা? এখন কি কইলা? এই সেটটো যাতে বোপা শুনাই যাব নোৱাৰে তাৰ কাৰণে এটা গাঁও দি দিব লাগিব ইয়াত এটা। এফালে যাতে বোপা বাগৰি যাব নোৱাৰে ন? বোপা বাগৰি গ'লে কি হ'ব? পকা কঁঠাল পোৱালি জৈভমুখীয়া পৰিব, চৰিয়া চৰিয়া পৰিব নেজানে বোপাই। এই গৰু এইটো গাধ, এইটো গৰু এইটো গাধ। আজি যিহেতুকে ঘৰতে আছোঁ, বোপাৰ সাংঘাতিক ফূৰ্তি আৰু। মই নাথাকিলে বোপা মাকৰ লগতে থাকে, ইমান আমনি নকৰে। কিন্তু আজি ঘৰতে আছে যে সি মানে মোৰ লগত বেছিভাগ খেলিব খোজে। মাককো বিচনা পাৰিব দিয়া নাই, মই বিচনাখন পাৰিলোঁ, মাকে পৰা দৰে হোৱা নাই আৰু। আৰু বিচনাখন অকণমান জাৰি জোকাৰি এখন পাতিখন পাৰি দিলোঁ আৰু তাৰ লগতে। পিতাই মই বাকী কাপোৰখিনি ঠিক কৰি লওঁ, চুমেটা দিলোঁ, চুমেটা দিয়া, চুমেটা দিয়া। আহ পিতা, তুমি খেলি থাকা দেই গোসাঁই, মই বেলেগ কাম কৰোঁ দেই। অহ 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 নমস্কাৰ বন্ধুসকল, এইচ এন হেপা ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি কামলৈ যোৱা নাই, ঘৰতে আছোঁ আৰু বোপাহঁতে ৰাতিপুৱাৰ পৰা এনেকৈ খেলি আছোঁ। মানে শুই উঠাৰ পিছৰ পৰা অকণমান ওলাই গৈছিলোঁ, বজাৰলৈ ওলাই গৈছিলোঁ। বজাৰৰ পৰা মানে ভালকৈ বজাৰ বহা নাই, যিহেতুকে এটাৰ পৰা দুটা বজাৰ ভিতৰত সম্পূৰ্ণ লকডাউন কৰি দিয়ে। সেয়েহে প্ৰয়োজনীয় শাক পাচলি কেইটামান আনিলোঁ আৰু অকণমান গাহৰি মাংস আনিলোঁ। নতুনকৈ কোনো ঠাইলৈ যাবও পৰা নাই বা কোনো নতুন ঠাই আপোনালোকক দেখুৱাব পৰা নাই, সেয়ে ভাবিলোঁ ঘৰতনো কেনেকৈ থাকিলোঁ আজি দিনটো, যিহেতুকে কামলৈ যোৱা নাই। বোপাৰ সৈতে কেনেকৈ খেলিলোঁ বা কি কি কাম কৰিলোঁ তাৰে এটা আপোনালোকক দেখুৱাবলৈ খুজিছোঁ। সদ্যহতে বোপাই খেলি থাকিব আৰু মই যাম গা ধুবলৈ। গা ধোৱা নাই, মই মাকে কিবা আমাৰ যিহেতুকে কুঁৱা আছে, কুঁৱাৰ পাৰত কিবা কাপোৰ কানি ধুই আছে, তাক অকণমান সময় ৰাখিছোঁ। তাৰপিছত মই এতিয়া গৈ দাড়ি কাটিম। দাড়ি নকটাৰ কাৰণেও ঘৰৰ পৰা বহুত কমপ্লেইন আহি আছে, কিন্তু আচলতে সময় পোৱা নাছিলোঁ। আজি দাড়ি কাটোঁ, দাড়ি কাটি গা পা ধুই আহোঁ আৰু কিবা কথা পাতিম আপোনালোকৰ সৈতে। চাই থাকক এইচ এন হেপা। বোপাই কাপোৰ পিন্ধিব ন, খুলি দিয়া। বন্ধুসকল, এতিয়া আবেলি 4 বাজি গ'ল। দুপৰীয়া গা পা ধুই শুলো আৰু দেখিলে নহয় মই দাড়ি চাৰি ধুনীয়াকে কাটিলৈকে চেলোৱা মুৰ্গীটো নিচিনা। আমাৰ মা বোপা মাকে কি বুলি কৈছে, চেলোৱা মুৰ্গীটো বুলি কৈছে ন। আৰু দুপৰীয়া মানে যোৱাকালি কি হ'ল, নদী কামৰ পৰা আহোঁতে নদীত মাছ মাৰি আছিলে, তাৰপৰা মাছ কেইটামান লৈ আহিছিলোঁ। গতিকে শাক বাৰীতে শাক বুটলি, শাকে মাছে বিলাহী দি বনালে খালোঁ। আৰু বোপাক অকণমান এতিয়া আবেলি সময় যিহেতুকে, বোপাক অকণমান ধুনীয়াকৈ সি অকণমান চাফা হৈ বেলেগ এযোৰ কাপোৰ পিন্ধিব, পিন্ধি অকণ তাক খেলাওঁ। মহা দুষ্ট দেখিছেনে, আমাৰ বোপা দেখিছে মহা দুষ্ট হয়, একদম দুষ্ট আছে। এই আবেলি হোৱা সময়খিনি সি মানে একদম মানে এইখিনি তাৰ, আৰু মই থকা বুলি ক'লে সি সাংঘাতিক ভাল পায়। মানে ভাল পোৱানে পিতা, পাপক ভাল পোৱানে, পাপক ভাল পোৱা? বোপাই মানে এই হেডফোন দেখিছেনে, পুৰণা হেডফোন বা নতুন হেডফোন আনি দিওঁ, এইবোৰ চব একদম অকাই পকাই জোত পোত লগাই এইকেইটা লৈ খেলি থাকে, অন্য বস্তু নালাগে। তাৰ খেলা বস্তু আছে যথেষ্ট,
কিন্তু সি অন্য বস্তুতকৈ হেডফোনবোৰ ভাল পায়, এইবোৰকে পকাই জকাই সি খেলি থাকে। দেখিলানে বেহবাৰী আউটপোষ্ট চাল চাই ভাল পায় বোপায়ে, যেনেকে বোপায় কি কয়, মোহনে কি কয়, হালধীয়া চৰাই কণ্টোলা চাউল খায়, পবিত্ৰ বৰ্তাই একদম একদম চলাই যায় না, হালধীয়া চৰাই কণ্টোলা চাউল খায়, পবিত্ৰ বৰ্তাই টমটম চলাই যায়। তোমাৰ বিয়া যিদিনা মাংস খাম সেইদিনা, দুষ্ট দুৰাচাৰ ৰে, দুষ্ট দুৰাচাৰ। অকে অকে দুৰিকা ইমান হাঁহে নেকি? অপা এই পিটাই পাউডাৰ আদায় হৈ গ'ল, এইটো আদায় হৈ গ'ল, এখন লাইটৰ পোহৰ খোৱা, আনিব লাগিব দেই, আনিব লাগিব, আনিব লাগিব। এতিয়া বোপা চুলি আছোঁ দিম, আমি তাই বহি বহি দিয়া বোলো, বহি দেখাই দিয়া, এনেকে বহি দেখাই দিয়া, বহি বহিলেহে ভাল পাব মানুহে। অঁ ফণি আছোঁ দিম, আছোঁ আছোঁ দিম, মই ফণি আছোঁ দিম দিয়া, বাহিৰলৈ যাব ন, শুয়ে থাকে দিনটো। অঁ অঁ ভালকৈ থাকা, হা বেয়া বেয়ালে বুলি ক'ব নহয় বোপা, বতাহতে চাই আছে বেয়া বুলি ক'ব, বতাহতে চাই আছে বেয়া বুলি ক'ব, ৰ'বা বেয়া লোৱা বুলি ক'ব দেই, বেয়া লোৱা বুলি ক'ব ৰ'বা। চুলিকেইটা আঁচুৰি দিব পাৰে নাই, বলক বন্ধুসকল আমি এতিয়া বোপাক লৈ বাহিৰলৈ যাওঁ, বাহিৰৰ আমাৰ আমাৰ পাছফালখন, আগফালখন পাছফালখন, বৰষুণ পৰি বোকা হৈ আছে, তথাপি অকণ বাহিৰলৈ লৈ যাওঁ বোপাক, এবলক বাহিৰলৈ যাওঁ, ঐ আহিছোঁ আহিছোঁ। বন্ধুসকল চাওক, এয়া আমাৰ বোপা মাকে লেচু পাৰি আছে, দেখিছেনে, এয়া দেখিছে আমাৰ লেচু, যোৱাবাৰ ঈদত মানে আমাৰ গছৰ লেচু মই বেচিব নিজে লৈ গৈছিলোঁ, কিন্তু এবাৰ কভিড-19 কাৰণে মই নিজে বেচিব নোৱাৰিলোঁ, নোৱাৰাৰ ফলত বেপাৰী এটা আহিছিলে দি দিলোঁ, এতিয়া ক'ৰবাত ক'ৰবাত দুই এটা আছে, আমি ঘৰত খাবলৈ পিতাই মই এতিয়া আমি আমাৰ ঘৰৰ পাছফালে আছোঁ, আৰু বৰষুণ পৰাৰ কাৰণে মাটিবোৰ বেছি জেকা জেকা যেন লাগিছে, আৰু এইখিনি দেউতা আহিছিলে, দেউতাই এয়া আমাৰ টিহু চাং জিকা চাং পাতি থৈ গৈছে, কেতিয়া লাগে নাজানো আৰু, আৰু মোৰ সেই আগৰ যিখন আপোনালোকে দেখিছিলে যে বৃহৎ লাও চাংখন, সেই লাও চাংখন আছে, বতাহ ধুমুহা ভাগিছিলে, লগতে ওচৰত থকা তামোল এডাল দি বৃহৎ ডাঙৰ তামোল এডালে ভাঙিলে, তামোলডাল ভাগি পেলাই মানে চাংখন ভাগি গ'ল, কিন্তু দেউতা আহিছিলে, দেউতাই চাংখন বনাই থৈ গৈছে। এয়াই হ'ল আমাৰ পাছফালখন, আগতে বন হোৱা নাছিলে কিন্তু এইখিনি বৰষুণতে কেওফালে বন হৈ গৈছে, আমাৰ ধৰক ভাতকেৰেলা এজোপাও আমি ৰুইছোঁ, এইযোৰ ভাতকেৰেলা কলিয়াইছে, এই ফুলিছে ভাতকেৰেলা হৈছেও, এইটো দেখিছে নহয়, এইটো আমাৰ ভাতকেৰেলা, আৰু আপোনাৰ সুদূৰত এই পোনে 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 যে দেখিছে, এইখনে হ'ল আমাৰ বাঁহনি, অলপ জুম কৰি দেখাই দিছোঁ, এইখন আমাৰ বাঁহনিখন, আৰু এইফালৰ পৰা মই ঘূৰাই লৈ গৈছোঁ বোপাই মই, আৰু এইফালে আমাৰ ঘৰটো, এইটো
সেইটো আমাৰ হ'ল ঘৰটো। আমি আগফালে যিহেতুকে ঘৰটো ভঙা গ'ল, গতিকে পাছফালেহে আমি দুটা ৰুমত কোনো ৰকমে আছোঁ। কেতিয়া ৰবা বোপাক লৈ পেলাই এইকণ সময়ত মানে আগফাল পাছফাল কৰি থাকোঁ আৰু। এইডৰা হ'ল মোৰ বৃহৎ ভেন্দি ডৰা, কোনো সাৰ দিয়া নাই ইয়াত, আৰু এতিয়ালৈকে তিনি চাৰি সাঁজ আমি খাইছোঁ। এটামান ভেন্দি কেমেৰাত মই দেখুৱাই আছোঁ বাৰু, ক'ত আছে ক'ত আছে ক'ত আছে ক'ত আছে। এই দেখিছেনে, এইটোৱে ভেন্দি লাগি আছে, আৰু ভেন্দি দেখুৱাম ইফালে, এইটো এয়া ভেন্দি লাগি আছে, এয়া ভেন্দি লাগি আছে। মানে জেউৰা দিয়া আছে, তথাপি হাঁহ মুৰ্গী সোমাই বুলি এইকেইখন মানে স্পেচিয়েলি মানে দিয়া হৈছে আৰু দেই। আৰু এয়া ভেন্দি লাগি আছে। তাৰপিছত আমাৰ ঘৰৰ ওচৰতে আমাৰ সৌ ছোৱালীজনী আছে, সেইজনী ছোৱালীজনীৰ নাম কি অ, ছোৱালীজনীৰ নামটো কি, তোমাৰ নাম দেৱী লক্ষ্মী? অঁ অ'কে, হ'ব হ'ব। এতিয়া বন্ধুসকল, এনেকৈ আবেলি সময়টো আমি বোপাক লৈ সিফাল সিফাল মানে বিশেষকৈ ঘৰত থকা সময়খিনি এনেকৈয়ে কটাওঁ, ইফাল আগফাল পাছফাল কৰি। এতিয়া বন্ধুসকল, আন্ধাৰো হৈ আহিল, আমি ভিতৰলৈ আহিলোঁ, আৰু গাঁৱত থাকোঁ যিহেতুকে কাৰেণ্ট অহা যোৱা হৈয়ে থাকে, বৰ্তমান কাৰেণ্ট গ'ল। এনেদৰে কাম নাথাকিলে ঘৰত থকা সময়খিনি বোপাক ৰাতিপুৱাৰ পৰা সন্ধিয়া সময়লৈকে বোপাৰ লগত এনেকৈ থাকোঁ। মাকে যদি কাম কৰিবলগীয়া হয় মই বোপাক লওঁ, আৰু মই যদি কিবা কৰিবলগীয়া থাকে তেতিয়া মাকে বোপাক ধৰে। এইখনেই আমাৰ ঘৰখন, আমি ইয়াতেই আছোঁ, বসবাস কৰি আছোঁ আপোনালোকৰ মৰম আশীৰ্বাদ লৈ। আৰু সকলোকে পুনৰবাৰ বহুত বহুত ধন্যবাদ, মই কৃতজ্ঞতা প্ৰকাশ কৰোঁ যে আপোনালোকে আমাৰ বোপাৰ বাবে, আমাৰ বাবে যথেষ্ট সুবিধাবান ব্যক্তি আৰ্থিকভাৱে সহায় কৰিছে। আমি আপোনালোকৰ চৰণত, আপোনালোকৰ ওচৰত সদায় ঋণী হৈ ৰ'লোঁ। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।